হেল্ল' ফেমিলি আশা কৰিছোঁ আপোনালোকে হওক ক'লে ভাল ময়ো ভাল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব যদি আপোনালোকে এতিয়াও চৰকাৰী তলত এপ্লাই কৰা নাই আৰু আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈ অফলাইন এপ্লাই কৰিব তাৰ জৰিয়তে আজিৰ এই ভিডিঅ'টো আপোনালোকক ষ্টেপ ষ্টেপে দেখুৱাই দিম আৰু কৈ দিম আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্টত কৈ শেকলৈ চাই থাকিব আৰু এতিয়ালৈ আপুনি যদি ভাবি আছে অনলাইন এপ্লাই কৰিম বুলি আপোনালোকে এতিয়া অনলাইন এপ্লাই নকৰিব কাৰণ যদি অনলাইন এপ্লাই কৰে তেন্তে আপোনালোকে পুনৰ আপোনালোকৰ পঞ্চায়তত গৈ আপোনালোকৰ আধাৰ কাৰ্ড এই এইসমূহ আৰু টয়লেট এপ্লাই কৰা ৰিচিপ্টসমূহ লৈ গৈ আপোনালোকে ভেৰিফাই কৰিব লাগিব যদি অনলাইন এপ্লাই কৰে টয়লেট সেইবাবে আপোনালোকে এতিয়া ডাইৰেক্ট আপোনালোকে অফলাইন এপ্লাই কৰক আপোনালোকৰ একো প্ৰব্লেম নহয় আপোনালোকে পুনৰ ভেৰিফাইও কৰিব নালাগে সেইবাবে আপোনালোকে অনলাইন এপ্লাই নকৰিব এতিয়া এতিয়া আপোনালোকে ডাইৰেক্ট অফলাইন এপ্লাই কৰিব অফলাইন এপ্লাই কেনেকৈ কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে জিঅ' নহওক ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আৰু এটা কথা আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ পাই থাকিবলৈ বেলাইকেণ্টটো প্ৰেছ কৰিব নাপাৰিব প্ৰথমে আপোনালোকে অফলাইন টয়লেট এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এই ফৰ্মটো ডাউনলোড কৰিব লাগিব এই ফৰ্মটো ক'ত পাব আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত যোনটো লিংক দি আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব তাৰপিছত কেনেকৈ ফিল আপ কৰিব মই তাৰ বিষয়ে আপোনালোকক কৈ দিম আপোনালোকে প্ৰথমে ইয়াত চাব পাইছে বেনিফিচিয়াৰী পাৰ্টিকুলাৰ্ছ ফৰ ইণ্ডিভিজুৱেল হাউচ হল লেটিন আই এইচ এইচ এল স্কিম আণ্ডাৰ স্বচ্ছ ভাৰত মিছন আপোনালোকে এইটো গম পাইছে স্বচ্ছ ভাৰত মিছনৰ ফৰ্ম হয় যিয়ে নহওক আৰু যাৰ নামত এপ্লাই কৰিব তাৰ নামটো আপোনালোকে প্ৰথমে নেম অফ এপ্লিকেশ্যন আছে যে ইয়াত লিখি দিব তাৰপিছত জেণ্ডাৰ ফি ফিমেল মেল যি হয় লিখি দিব তাৰপিছত যদি আপুনি নিজে কৰি আছে তেন্তে আপোনাৰ দেউতাৰ নাম যদি ঘৰৰ মহিলা কৰি আছে তেওঁৰ হাজবেণ্ডৰ নামটো ইয়াত লিখি দিব তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা ইয়াত এটা মোবাইল নম্বৰ লিখি দিব তাৰপিছত ইমেইল এডিটো অপচনেলৰ নিদিলেও হ'ব তাৰপিছত আপোনাৰ ৰেচিডেঞ্চিয়েল এড্ৰেছ আপোনালোকৰ এড্ৰেছটো লিখি দিব তাৰপিছত ইষ্টেটাছ অফ এক্সট্ৰিং টয়লেট মানে আপোনালোক যদি আগৰ টয়লেট পাই আছে তেন্তে আপোনালোকে ইয়াত য়েছ দিব যদি পোৱা নাই ন দিব তাৰপিছত এইট নম্বৰটো অপশ্যন হৈছে আৰ্ডাৰ লিংক ট্ৰান্সফাৰ অৱ ইনচেণ্টিভ য়েছ ন আৰু এই আপোনালোকে এইটো অপশ্যনটো অপচনেলত দিব নালাগে আপোনালোকে এইটো ন নম্বৰটো আধাৰ নম্বৰ এইটো অপচনেল হয় যদি আপোনালোকে ইয়াত য়েছ কৰে এইটো নম্বৰটো তেনে আপোনালোকে ন নম্বৰত আধাৰ কাৰ্ড নম্বৰটো লিখি দিব লাগিব তাৰপিছত আমাৰ দহ নম্বৰ অপশ্যনটো হ'ল বেংক একাউণ্ট ডিটেইল আপোনাৰ বেংক একাউণ্ট ডিটেইলসমূহ দিব লাগে প্ৰথমে আপোনাৰ নেম অফ বেংক মানে কোনখন বেংকৰ আপোনাৰ একাউণ্ট হয় সেই বেংকখনৰ নাম আপোনালোকে ইয়াত লিখি দিব তাৰপিছত বেংক চিটি আপোনাৰ বেংকখন ক কোন জেগাৰ হয় জেগাখনৰ নাম লিখি দিব তাৰপিছত বেংক ব্ৰাঞ্চ নেম আপোনাৰ ব্ৰাঞ্চখনৰ নাম কি হয় সেই ব্ৰাঞ্চখনৰ নাম লিখি দিব তাৰপিছত আই এফ চি ক'ৰ্ডখন আপোনাৰ আই এফ চি ক'ডখন ইয়াত লিখি দিব তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো একাউণ্ট নম্বৰটো লিখি দিব তাৰপিছত পুনৰ আকৌ কনফাৰ্ম কৰি দিব মানে আপুনি পুনৰ আকৌ একাউণ্ট নম্বৰটো ইয়াত লিখি দিব তাৰপিছত যাৰ এপ্লাই কৰিছে তাৰ পাছবুক ফাৰ্ষ্ট পেজ স্কেন কপি মানে পাছবুকটো ফাৰ্ষ্ট পেজটো কপি কৰি দিব আপোনালোকে মানে জেছ কৰি আপোনালোকে ইয়াৰ লগত দিব লাগিব তাৰপিছত ফটোগ্ৰাফ অফ এপ্লিকেশ্যন টু মানে আপোনালোকে যাৰ এপ্লাই কৰিছে তাৰ দুই কপি ফটো দিব লাগিব তাৰপিছত ইয়াত আছে আপোনালোকে ডু ইউ ৱেণ্ট টু এভেইল ব্লক কনষ্ট্ৰাকশ্যন অফ টয়লেটছ বাই দ্য ইউ এল বি থ্ৰড কণ্ট্ৰাক্টৰ চেল্ফ হেল্প গ্ৰুপ্ছ ইফ এভেইলেবল এছ ন যদি আপোনালোকে টয়লেটটো যে পাব সেই টয়লেটটো আপুনি নিজে বনাব নে কণ্ট্ৰেক্টৰৰ জৰিয়তে বনাব আপোনালোকে ইয়াত এইটো সুধিছে যদি আপোনালোকে নিজে বনায় তেন্তে আপোনালোকে ইয়াত ন বুলি দিব যদি আপোনালোকে কণ্ট্ৰেক্টৰ বা মিস্ত্ৰীৰ জৰিয়তে বনাব তেন্তে আপোনালোকে ইয়াত ই এছ বুলি দিব যিয়ে নহওক আপোনালোকে ইমানটো কৰি আপোনালোকে লগত আধাৰ কাৰ্ড পান কাৰ্ড আৰু বেংকৰ পাছবুকটো আৰু এই ফৰ্মখন আপোনালোকে কালেং জিৰেজ কৰি আপোনালোকৰ পঞ্চায়তত জমা দি দিব তেন্তে আপোনালোকৰ এপ্লাই কৰা প্ৰচেছটো কমপ্লিট হ'ব আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে যিটো বুজিব কিবা প্ৰব্লেম আ নিশ্চয় কমেণ্ট কৰিব মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম আৰু এটা কথা আপোনালোকে যে এতিয়াও চেনেলটো ছাবছক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবসক্ৰাইব দিব ভিডিঅ'টো এটা লাইক কৰি দিব পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ত যেতিয়া তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ